নমস্কাৰ প্ৰিয় দৰ্শক স্বাগতম জনাইছো আসাম টকছৰ এক বিশেষ অনুষ্ঠান আপোনালোকৰ অতি প্ৰিয় অনুষ্ঠান এক্সকিউজ মি লৈ ভিডিঅ' জাৰ্নেলিষ্ট জ্যোতি শইকীয়াৰ সৈতে মই পাপু আজি উপস্থিত আছো এক নিৰ্জন পৰিৱেশৰ মাজত এক সুন্দৰ নিৰ্মল পৰিৱেশৰ মাজত আৰু এটা টিলাত আমি উঠি যাম আৰু সেই টিলাটোত আপোনালোকৰ অতি জনপ্ৰিয় একো একোখন মুখ আপোনালোকে দেখিবলৈ পাব আৰু বিশেষভাৱে আমি আজি কাক লগ পাওঁ আৰু কিয় বা আজি এই পৰিৱেশটোৰ মাজত বিলীন হ'বলৈ আমি ওলাই আহিলোঁ মই এই বিশেষ অনুষ্ঠানৰ শুভাৰম্ভণিতে আজি কিছু বিশেষ ব্যক্তিৰ মুখামুখি হ'ব বিচাৰিছোঁ আৰু তেওঁলোকৰ মনৰ ভাৱেৰে তেওঁলোকৰ কথাৰ বতৰাৰে আজি এটা শান্তিৰ হকে আন্দোলন কৰিব বিচাৰিছোঁ আজিৰ অনুষ্ঠানৰ মাজেৰে মই আশা কৰিছোঁ আপোনালোকে এই বিশেষ এঘণ্টাৰ জৰিয়তে তেওঁলোকক লগ পাই অতি আনন্দিত আৰু সুখী অনুভৱ কৰিব আৰু মই তেওঁলোকৰ মাজলৈ পোনে পোনে আগবাঢ়ি যাব বিচাৰিছোঁ শিলৰ বুকুত বহিছোঁ এজাক কোমল হৃদয়ৰ মানুহ শিলৰ বুকুত আমি বহিছোঁ এজাক কোমল হৃদয়ৰ মানুহ আৰু মই আজি অতিকৈ সৌভাগ্যৱান মোৰ অতি প্ৰিয় তাৰ লগে লগে সমগ্ৰ অসমৰ এই প্ৰিয় শ্ৰদ্ধাৰ স্বনামধন্য এগৰাকী শিল্পী তপন দাস ডাঙৰীয়া আমাৰ মাজত আজি উপস্থিত আছে মই দাদাক স্বাগতম জনাইছোঁ মোৰ অনুষ্ঠানলৈ আৰু স্বাগতম জনাইছোঁ প্ৰথমতে আপোনাৰ খবৰ বুজি ল'ব বিচাৰিছোঁ কেনে আছে তপন দা ঠিক আছে গৰম পৰিছে তাৰ মাজতো ঠিকে আছোঁ আৰু মই আশা কৰিছিলোঁ আজিৰ এই দিনটোত মই এক্সকিউজ মিৰ জৰিয়তে কিছু মনৰ কথা পাতিবলৈ তপন দাক বিচাৰিলে পাম নেকি তপন দাই একে আশাৰতে হয় পাবা বুলি ক'লে আৰু সেইটো মোৰ বাবে অতি সৌভাগ্য কাৰণ এটা আছে কোৱাৰ কাৰণ এটা আছে কাৰণ এই অনুষ্ঠানটোত অসমৰ জনপ্ৰিয় কবি বা মোৰ খুব প্ৰিয় অন্তৰংগ ভায়ে হওক বন্ধুৱে হওক দুয়োটাই প্ৰণৱ বৰ্মন উপস্থিত আছে সেইকাৰণে লগে লগে অঁ বুলি সেইটো মোৰ কাৰণে অতি গৌৰৱৰ কথা তপন দাই উচ্চাৰণ কৰা সেই নামটো প্ৰণৱ কুমাৰ বৰ্মন অতি শ্ৰদ্ধাৰ কবিতাৰ এগৰাকী সম্ৰাট বুলি যাক কওঁ ক'ব বিচাৰোঁ বিনা দ্বিধাই তেওঁৱে হৈছে সেয়া প্ৰণৱ দা প্ৰণৱ দা স্বাগতম জনাইছোঁ হয় বহুত ভাল লাগিছে মহানগৰীক এই কোলাহলৰ মাজত আমি নিৰ্জন ঠাইত লগ লাগিছোঁ সকলো আমাৰ ভায়লিনৰ বিখ্যাত বৰুৱা দা পাইছোঁ তপন দাক পাইছোঁ আজি তপন দাৰ মুখত আমি ইমান চাগে প্ৰথম কবিতা শুনিম লাইভ কবিতা টিভিত নিশ্চিতভাৱে এইটো বহুত মানে এটা ঐতিহাসিক ক্ষণ বুলিয়ে মই ভাবিছোঁ আজি তপন দাই ভাবে নেকি যে শান্তিবোৰ মানুহৰ মাজৰ পৰা কিবা কোনোবা ফালে গুচি গৈছে বৰ্তমান কিছুদিনৰ পৰা ধৰি যিসমূহ ঘটনা পৰিঘটনাই আমাক ক্ৰিয়া কৰি আহিছে মনৰ মাজত হৃদয়ৰ পৰা যেন শান্তিবোৰ আঁতৰি গৈছে যিদৰে ভূপেন দাই তাহানিতে গাইছিলে যে আহত আকাশ কতো নাই সুখ হতাশাই চানি ধৰা মানুহৰ মুখ মনৰ চেতাৰ কোনো শুনোতা যে নাই অনামিকা বিদায় এই গীতৰ জৰিয়তে কৈছিলে আপোনাৰ কিবা অনুভৱ ব্যক্ত কৰিব বিচাৰে নেকি যে শান্তিৰ পৰা আমি কিছু দূৰত আহিছোঁ নহয় তেনেকুৱা মুহূৰ্ত তেনেকুৱা সময় সদায় আহে একোখন সমাজত মানুহৰ মাজত যে অশান্তিয়ে বাঁহ সাজে কিন্তু সেইবিলাকক দূৰ কৰিবৰ কাৰণেইতো কবিতা আছে গান আছে নাটক আছে নাচ আছে সেইবিলাক আছে সেইবিলাকেই শান্তিক জীয়াই ৰাখে শান্তিক আগবঢ়াই লৈ যায় মানুহৰ মাজত সেইখিনিক প্ৰতিষ্ঠা কৰে গতিকে মই অন্য বিশেষ একো নকওঁ মই প্ৰণৱৰে এটি কবিতা অকণমান পঢ়ি দিবলৈ চেষ্টা কৰিছোঁ তুমি সাগৰিকা বৰদলৈ কুশলে আছাতো তোমাৰ বাবে মোৰ শব্দৰ দুহাতত গজি উঠে হুমুনিয়া পাণবজাৰলৈ নাযাবা সন্ধিয়া সান্ধ্য আইনেৰে মাতাল দীঘলী পুখুৰী পাৰ অশ্লীল হৈ পৰিব পাৰে তৰাবোৰ কিমান অশান্ত বতাহ নিশান্তৰ কামনা সাগৰিকা তুমিতো জানাই মই প্ৰেমিক চৰাই তোমাৰ অভিমানৰ পুখুৰী সিঁচি লৈ আহিম দৰিকণা মোৰ এই কুৰিয়ামত নাচিব সি দৰিকণা ধৰিবলৈ মই বৰশী নাবাওঁ তোমাৰ দুখৰ পোচাক ধুবলৈ মই ধোবা হওঁ তুমি কি ভাল পোৱা গৰমত চিত্ৰা মিৰাণ্ডা নে পেপচি থামচাপ আমেৰিকা আমাৰ বাবে ঘৃণনীয় শব্দ ঘোলা পানীত কলেৰা খাই যৌৱন প্ৰাপ্ত মোৰ দেশৰ অযুত শৈশৱ তুমি কি ভাল পোৱা মেডোনা নে মাইকেল জেকচন মোক বধিৰ কৰি পেলোৱা সাগৰিকা সেই চিঞৰ মই বুভুক্ষু মানুহৰ সহিব নোৱাৰোঁ গান আৰু কবিতা কবিতাৰ বুকুত গান আৰু গানৰ বুকুত কবিতা গান যিদৰে সকলোৱে ভাল পায় কবিতাৰ প্ৰতিও প্ৰত্যেকজনেই প্ৰেমিক হৈ পৰে এই কবিতাৰ স্ৰষ্টাজন আমাৰ মাজত আছে কেনেকুৱা লাগিল অনুভৱটো অঁ আমি 2001 চনত তপন দাক লৈ পেলাই এই কবিতা যেতিয়া এলবাম কৰিছিলোঁ আৰু কি অভূতপূৰ্ব সঁহাৰি আছিল তেতিয়া মানে ভাবি আচৰিত লাগে তেতিয়াই RMCয়ে মাৰ্কেটিং কৰিছিলে 50,000ৰ ওপৰত তেতিয়াই আৰু ঘৰে ঘৰে আছিলে মানুহৰ কবিতাক লৈ তপন দাৰ যিটো কণ্ঠ সেই কণ্ঠক মানুহে এনেকৈ আদৰিছিলে
আর আজিও মই ইমান পরিচিত নহলো হেতেন যদি তপন দাই দুটা অ্যালবাম করেছে চিঠিবর গ্রানি খুঁজে বা রিসাইটেশনের ক্ষেত্রে মই কি কলে আগতে রিসাইটেশন যেটো আছিল রিসাইটেশন বা মই মাঝতে বাধা দি পেলে কৈছো যে আবৃত্তি মোৰ কোনো পরিশীলিত চর্চা বুলি যাক কয় আবৃত্তিকারর যেটো থাকে সেটো মোৰ একেবারে নাছিল নাটক করেছিল তাত আবৃত্তি থাকিলে যেখিনি হয় করবলগা হয়েছিল তেনেকে হঠাৎ এইটো ক্যাসেট করেছিল আর সাংঘাতিক সঁহারি আর সঁহারির পাছতে আবৃত্তিকারক বলেও বহুতে দহে কোৱা হল কিন্তু সঁচাকে কবলে গেলে মোৰ কোনো পরিশীলিত চর্চা নাই কিন্তু এইটো প্রণব কারণেই হোক তার আগে নীলিম কুমারও করেছো মই কবিতা আবৃত্তি কবিতা পাঠে হোক আবৃত্তি হোক যে হোক তেনেকে এটা মানুষের মাজত চিনাকি এটা পাইছো এই ক্ষেত্রে মই তৎক্ষণাৎ খুঁজব খুঁজো প্রণবক যে কবি হওয়ার সার্থকতা কি কবি হওয়ার সার্থকতা কি খুব সুন্দর আজি পরিবেশের মাজত একটা বিশেষ প্রশ্ন বড় কঠিন প্রশ্ন তপন দা এইটো কবি হওয়ার সার্থকতা কি সার্থকতা এই এটা মানে কি আত্মসন্তুষ্টি আত্মসন্তুষ্টি আর কেতিয়াবা এই আত্মসন্তুষ্টি এনেকুৱা লাগে যেন ই এক আত্মপ্রতারণাও এনেকুৱাও লাগে কেতিয়াবা হয়তো বয়স হলে গম পাম সাগে ইয়ার আসল অর্থটো কি সার্থকতাটো কি কবি হওয়ার এতিয়ালৈকে কবি হওয়ার পর্যায়ালৈকে যোৱাই নাই এটা পথত আছো আর কবি হওয়ার পথত মই এইখিনিতে তপন দা মোৰ এটা কথা মনত পৰি গ'ল হোৱাটছআপ যিটো ষ্টেটাছ দিয়া আছে আমাৰ প্ৰণৱ দাৰ আগতে মই পাইছিলোঁ মই পৃথিৱীৰ প্ৰথমজন প্ৰেমিক আৰু প্ৰথমজন শ্বহীদ কিয় বা কৈছিলে নাজানো যদি আড্ডা সুলভ পৰিৱেশত সুধো কিবা ক'ব নেকি কি সেই মুহূৰ্তত প্ৰেমৰ কবিতাবিলাক লিখি খুব ভাল লাগি আছিলে আৰু তেতিয়া কেনেকৈ ওলাল কবিতাটো আৰু এই কটন কলেজ যিখন মেগাজিন তাতে কিন্তু কবিতাটো হিৰুদাৰ কবিতা বুলি তেওঁলোকে মানৱেন্দ্ৰ ডেকা বুলি যিজন সম্পাদক আছিলে কবিতাৰ শাৰী দুটা শাৰী দুটাৰে কি কটনিয়ানখন হেৰি কৰিলে উচৰ্গা কৰিলে কৰি পেলাই তাত তলত হিৰুদা বুলি লিখি দিলে তাকে ভাবিছোঁ বোধহয় হিৰুদাৰ প্ৰভাৱ আছিলে সেই কবিতাটো লিখোঁতে মই পৃথিৱীৰ প্ৰথম প্ৰেমিক প্ৰথম শ্বহীদ মোক দিয়া শৈশৱৰ দৰে প্ৰেম আৰু মৃত্যু এইখিনিত মনত পৰি গ'ল মোৰ এটা কথা মই অলপতে আড্ডাত ওলাইছিল মই এটা আড্ডাত দিওঁতে মোৰ ভাই বন্ধু স্থানীয় কৈছিল এই এই প্ৰশ্নটো কবি হোৱাৰ সাৰ্থকতা বঙালী সাহিত্যিক এজনৰ লিখাত উল্লেখ আছে হেনো সৈয়দ মুজতবা আলী বোধকৰো যেন হওক জাৰ্মানৰ কবি এগৰাকী হেনড্ৰিক হাইনে নেকি হাইনে মই ইমান নাজানিম তেখেতক সুধিছিল এই প্ৰশ্নটো যে কবি হোৱাৰ সাৰ্থকতাটো কি তেতিয়া তেখেতে এটা কাহিনী কৈছিল যে পঢ়ি থকা সময়ত তেখেত অতিশয় দুর্বল আছিল চেহেরা খুব শক্তিশালী নাছিল খুব লাজকুড়িয়া আছিল নিজের মনোভাব প্রকাশ করব নিল বন্ধুবর্গর আগত বান্ধবীর আগত বা চিনাকি ছালীর আগত লড়ার আগত তেনেকে দুর্বল এটা মন লৈ পেলে তেওঁ থাকি সচাকে হতাশাত ভুগিছিল যে নহক লগৰ বন্ধুবিলাকে মাজে মাজে তাত কিছুমান য'ত পঢ়ি আছিল ইন আছে কিছুমান ইন মানে পাব বা বার তেনেকুৱা আছে তাত যায় ফূর্তি করবলে এদিন জোর করে হাইনেকো লৈ গ'ল কবিগৰাকীকো লৈ গ'ল তেওঁ তেতিয়া কবিতা লিখে লৈ যোৱাৰ পাছত তাত আৰু তাত এনেকুৱা এটা পাবত লৈ গ'ল যিটো পাবৰ মালিকনী এগৰাকী মহিলা সাংঘাতিক সাংঘাতিক মহিলাসকলে ভয় কৰে আৰু তেওঁৰ পাঁচগৰাকী ছোৱালী আছে অতি সুন্দৰী ছোৱালী তেওঁলোকে ছাৰ্ভ কৰে তাত বিয়েটিৰ ছাৰ্ভ কৰে আৰু তেওঁলোকৰ ফালে কোনেও চকু তুলি চাব নোৱাৰে কিবা মন্তব্য কৰিব নোৱাৰে সাংঘাতিক কাৰোবাৰ খুব ভয় কৰে চবে যাবলৈ যিয়ে নহওক তালৈকে লৈ গুচি গ'ল হাইনেক বন্ধুবৰ্গই আৰু তাত খুব তেওঁলোকে বিয়েৰ টিয়েৰ খালে খাই লৈ পেলাই সাংঘাতিক নিচা লাগিল নিচা লাগি পেলাই হাইনে বোলে সেই বাৰৰ মালিক বা পাবৰ মালিক বা ইনখনৰ মালিকনী যিগৰাকী মহিলা আছিল তেওঁৰ আটাইতকৈ সুন্দৰী যিগৰাকী ছোৱালী ছাৰ্ভ কৰিব আহোঁতে তেওঁক ধৰি পেলাই চুমা খাই দিলে হাহাকাৰ লাগি গ'ল চাৰি পেলাই হাহাকাৰ লাগি গ'ল মাৰে হেৰি কৰে অমুক কৰে তমুক কৰে কিন্তু বন্ধুবিলাকে যিটো হয় সাধাৰণতে নিচাসক্ত হোৱাৰ পিছত বন্ধুৰ প্ৰতি যিটো আত্মসৰ্গ এটা তেনেকুৱা এটা ভাৱ এটা বেছি হৈ যায় নহয় হেৰিবিলাকে খুব বেছি হয় এইটো বন্ধু বৎসল হৈ যায় খুব যিয়ে নহওক তেওঁক উদ্ধাৰ কৰি পেলাই তাৰ পৰা লৈ আহিল হাইনেক লৈ আহিল মিটমাত হ'ল কিবা খুব গৰজি থাকিলে মহিলাগৰাকী দুদিন পিছত হাইনে প্ৰকৃতিষ্ঠ হোৱাৰ পিছত ভাবিলে এইটো খুব বেয়া কথা হৈছে এইটো খুব অনুতপ্ত হ'ল হৈ পেলাই ভাবিলে মই যি হ'ল হ'ল মইতো তেনেকুৱা মানুহ নহয় ভুল হ'ল মোৰ মই গৈ পেলাই মই ক্ষমা খুজিম মই ক্ষমা খুজিম গ'ল এদিন অকলে গৈছে তেওঁ ক্ষমা খুজিবলৈ গৈছে গৈ পেলাই ইনৰ ভিতৰত সোমাইছে সোমাই নমস্কাৰ দি পেলাই বা হেৰি কৰি পেলাই হাজু কৰি থিয় হৈছে মালিকনীৰ সন্মুখত দেখিয়ে চিঞৰি উঠিছে এই সেই ছোৱালীগৰাকীক মাতি দিছে আহিছে হাইনে ভাবিছে চেচ আজি খেল খতম আজি পুৰা মই ঢোলাই খাম মাৰ খাম তথাপি তেওঁ তাত থিয় হৈ আছে কৈছে হেৰি কৰ বাকী কেইগৰাকীকো মাতি লৈ আহ গোটেইকেইগৰাকী আহিল পাঁচগৰাকী অতি সুন্দৰী জীয়ৰী আহি থিয় হ'ল থিয় হোৱাৰ পিছত
কৈছে যে তুমি এতিয়া তাইকেই নহয় বাকী কেইগৰাকী কুচুমা খাব লাগিব, কাৰণ মই গম পাইছোঁ তুমি কবি। তেতিয়া আইনে কৈছে কবি হোৱাৰ সাৰ্থকতাটো সেইদিনাই মই বুজি পাইছোঁ। তাৰ যে শাস্তি ইমান মধুৰ হ'ব পাৰে কল্পনাই কৰিব পৰা নাছিলে নহয়নে? আচলতে এনেকুৱা ধৰণৰ কথা বতৰাৰ কাৰণে আমি আজি ইয়াত গোট খাইছোঁ, আৰু এয়া আচলতে এক মধুময় পৰিৱেশ। ইমান সুন্দৰ ভাৱ ব্যক্ত কৰি আমাক এই সময় দিয়াৰ বাবে আৰু মই শ্ৰদ্ধাৰ সেইগৰাকী শিল্পীক এখনি গামোচাৰে আদৰণি জনাব বিচাৰিছোঁ এই মুহূৰ্ততে। আমাৰ মাজত আছে প্ৰণৱদা। প্ৰণৱদা, এনেকুৱা পৰিৱেশত যদি আমি ভায়লিনৰ এটা সুৰ শুনো, নিশ্চিতভাৱে এখন আন্তঃৰাষ্ট্ৰীয় মুখ বুলি চিনাকি কৰি দিম। মই কিন্তু তেওঁৰ লগত অসমীয়াত কথা পাতিম। আন্তঃৰাষ্ট্ৰীয় মুখ পাহুত তেওঁ উঠাই লৈ ফুৰে নিজৰ প্ৰেমিকা, আৰু সেই প্ৰেমিকা আপোনাৰ স্বতঃস্ফূৰ্তভাৱে জিলিকি আছে। এই প্ৰেমিকা মনোজ দাক স্বাগতম জনাইছোঁ। মনোজ বৰুৱাক এখনি ফুলাম গামোচাৰে মই স্বাগতম জনাইছোঁ। মই প্ৰথমে আসাম টকক বহুত ধন্যবাদ জনাইছোঁ আজি এই স্পেচিয়েল শ্ব'টোত মোক ইয়াত আমন্ত্ৰণ জনাবৰ বাবে। পুৱাৰ পৰা যেতিয়া আপুনি বাতৰি কাকতখন মেলি লয়, বিভিন্ন ধৰণৰ খবৰে আপোনাৰ মনটোক হয়তো কেতিয়াবা ভাৰাক্ৰান্ত কৰি তোলে, আৰু সেই সময়ত আপুনি যদি আপোনাৰ পৃথিৱীখনক বিচাৰি যায় আপোনাৰ হৃদয়ে, তেতিয়া হয়তো আপুনি আকৌ ভায়লিনখন হাতত তুলি লয়, তেতিয়া আপোনাৰ ৰূপটো মোৰ চাবলৈ মন গৈছে আৰু দৰ্শকক দেখুৱাব মন গৈছে। এইটো হৈছে একদম ৰাতিপুৱাৰ এটা এফেক্ট। ৰাতিপুৱা আমি মনটো ধীৰ স্থিৰ থাকে, দৌৰা দৌৰি বেছি নকৰোঁ, গতিকে কেনেকৈ আমি শুই উঠি পেলাই চাহ একাপ লৈ নিউজ পেপাৰখন পঢ়িলোঁ, সেই মুহূৰ্তত এনেকুৱা এটা যদি মিউজিক বাজে খুব শান্ত এটা হেৰি, দিনটো খুব ভাল হ'ব যেন লাগে। আৰু ৰাগ যোগ পৃথিৱীখনত থকাৰ পিছত আৰু শান্তিৰ সংজ্ঞা বেলেগকৈ বিচাৰিব নালাগে হয়তো মনোজদায়ে। আৰু মনোজদায়ে যেতিয়া বজাই আছে সেই ৰূপটোক আমি বেছি আজি গুৰুত্ব দিব বিচাৰিছোঁ। সেই ৰূপটোত ই বিচাৰি পোৱা যায় তেওঁ জীৱনটোক কিদৰে বিচাৰি আছে সুৰৰ মাজত, সুৰৰ
সুৰ বিন্যাসৰ মাজত বিচাৰি আছে আৰু এই ৰূপটো সেই মুখমণ্ডলখন মই চাই আছিলোঁ হয়তো আপোনালোকে প্ৰত্যক্ষ কৰিছিলে সেই সময়ত তেখেতৰ অন্তৰাত্মাৰ সৈতে যে আত্মা আৰু পৰমাত্মাৰ যেন মিলন ঘটিছিল সেই সময়ত তেনেকুৱা অনুভৱ আৰু লগতে তেওঁৰ লগত সংগত কৰি আছে এগৰাকী অন্যতম শিল্পী যোনে তবলাত ধুন তুলিছে আৰু তেওঁকো আজি মই মাতি আনিছিলোঁ নীলোৎপল নীলোৎপলক মই স্বাগতম জনাইছোঁ মোৰ অনুষ্ঠানলৈ নীলোৎপল মোৰ বন্ধু নীলোৎপল আজি আমি যিটো শান্তিৰ হকে কথা পাতি আছোঁ তবলাযোৰ আগতলৈ কি অনুভৱ তোমাৰ মোৰ এইটোৱে মন যে মিউজিক বুলি কৈছোঁ অকল তবলা বুলি কোৱা নাই মিউজিকৰ এটা পাৰ্ট আছে মানুহৰ মনত শান্তি অনাত মিউজিকৰ এটা পাৰ্ট আছে আৰু এইটো আমি চবেই বুজিয়েই পাওঁ তো মইও অলপ চেষ্টা কৰোঁ মোৰ ইনষ্ট্ৰুমেণ্টটোৰ থ্ৰুদি যদি অকণমান শান্তি বা ভাল লাগিব পাৰোঁ তো সেইটো মই চেষ্টা কৰোঁ খুব সুন্দৰ আৰু আমি আজি দেখিছে আপোনালোকে শিলৰ মাজত বহি আছোঁ হৃদয় বিচাৰি লৈছোঁ এটা বিৰতি